চ' বৰ্তমান বন্ধ কৰি আমি কৰিশ্মাহঁতৰ নতুন যিটো ঘৰ বনাইছে ন সেইটো চাব গৈ আছোঁ। কৰিশ্মাহঁতৰ ঘৰত আহিলোঁ, বহুত ভাল লাগিল, ঘৰ চৰ চালোঁ। আৰু যিহেতু মই ল'ৰা, ত' চব ল'ৰাৰ ফালৰ পৰা, তাইতো ধুনীয়া হয় ন, চব ল'ৰাৰ ফালৰ পৰা এটা প্ৰশ্ন তোমাক সুধিম হা। যদি ভাল ল'ৰাই তোমাক যদি ইনষ্টাগ্ৰামত মেছেজ দিয়ে তুমি ৰিপ্লাই দিবা না? কিছুমান পৰ্টেল চেনেলবিলাকে মানে টিআৰপিৰ কাৰণে মানে জিকি মানে ভিডিঅ' টিআৰপি এটোটো কৰে আকৌ। আপোনালোকে লাষ্ট ভিডিঅ'ত গমেই পাই যে আমি গৈছিলোঁ নীলপলদাৰ বিয়াত, কিন্তু যেতিয়া আমি গৈ আছিলোঁ আমাক আপোনালোকে দেখাই পাইছিলে যে ভিডিঅ'ত কৰিশ্মা ভণ্টিয়ে মাতিছিলে তেওঁলোকৰ ঘৰত আহিব। সেইকাৰণে হৈছে একবাৰ কৰিশ্মা ভণ্টিৰ ঘৰতো সোমাই যাওঁ। আৰু আজি আপোনালোকক কৰিশ্মা ভণ্টিকো দেখাম, লগতে তাইৰ ঘৰৰ সকলো মানুহকো লগ পাব আৰু বহুত বস্তু দেখাব। ব'লক এটা ভিতৰত যাওঁ। দেখাজনে পূৰা সাজি কাচি একদম পূৰা ধুনীয়াকৈ আহিছে, বিয়াত আহিছোঁ না, আপোনালোকে গমেই পাই চাগে লাষ্ট ভিডিঅ'ত। আৰু ইয়াতে আমাৰ গুণু ই আৰু ইয়াতে আমাৰ মিৰাজুল ভাই আছে। মিৰাজুল ভাই মানে আমাৰ ৰাস্তা আমি হেৰাই গৈছিলোঁ অলপমান, মিৰাজুল ভাই আমাক দেখাই দিছে কোনফালে যাব লাগে। তো ভিডিঅ' চাই চাব দেই, ডেইলি চাব, দুবাৰকৈ চাব, এবাৰকৈ নহয়। এইটোৱে হ'ল কৰিশ্মা ভণ্টিৰ ঘৰ, এতিয়া আমি ভিতৰৰ ফালে গৈ আছোঁ। বৰ্তমান মই এতিয়া কৰিশ্মাহঁতৰ ৰুমৰ ভিতৰত আছোঁ আৰু ইয়াতে মানে ৰুমটো দেখিয়ে ন এনেকুৱা ভাল লাগি গৈছে ন, সঁচাকৈ কৈছোঁ আপোনালোকক, মানে চবফালে জাপি আৰু সন্মান, মানে একদম পূৰা এই চব এইফালে পূৰা জাপি, এইফালে আৰু আছে সেইফালে পূৰা জাপি, আৰু ক'ৰবাত আছিলে এইফালে জাপি, ওপৰৰ ফালে জাপি আৰু সন্মানে সন্মান। ইয়াতে চাওক কিমান সন্মান আছে। জাপিটো মিলাই পেলাই চোফাৰ ৰংটো ৰাখিছে নেকি? আইতাই ভাবি আছে কি সুধিছোঁ মই। মই কৈছোঁ জাপিবিলাক ৰঙা, চোফাবিলাকো ৰঙা, চব ৰঙা নেকি? আপোনাৰ ফেভৰেট কালাৰ নেকি ৰঙা? আচ্ছা আচ্ছা, মানে আইতাৰ ফেভৰেট ৰংটো হ'ল ৰঙা, ত' সেইকাৰণে গোটেই ৰুমটো ৰঙা কৰিছে একদম পূৰা সেউজীয়া টাইপৰ। ইয়াতে মানে কৰিশ্মা ভণ্টিৰ আইতা আছে ইয়াতে। আইতা নমস্কাৰ দে, নাই মই যাম ওচৰত এপ্লাই কৰি দিম, নাই গৰম লাগে নাই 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 আইতা আইতা মোৰ নমস্কাৰ দিয়ক আইতা, নমস্কাৰ আইতা, ভাল লাগিছে আপোনাক লগ পাই। আপোনাৰ ভাল লাগে নাই কৰিশ্মাই যাম ইমান ধুনীয়া ধুনীয়া নাম গায়? আমাৰ এফালৰ পৰা ওলাব, এইফালে চাওক ৰখক, এই চাওক কৰিশ্মা ভণ্টি, ভাল লাগিছে দে তোমাৰ ঘৰত আহি পেলাই। আহা বহা, তোমাৰে ঘৰ, একো লাজ কৰিব নালাগে। বিৰাট ভাল লাগিছে, সৰু মানে আৰে ডাইৰেক্ট মানে বাচ্চা লাগি আছে তোমাক। কোন ক্লাছত পঢ়া তুমি? মই স্কুলত পঢ়া নেকি? বৰ্তমান কৰিশ্মা ভণ্টিৰ লগত আমি যাম কৰিশ্মা ভণ্টিৰ ঘৰটো অলপ চাবৰ কাৰণে। মুৰ্গী চুৰ্গী চব দেখাব হা, মুৰ্গী হাঁহ পাৰ চব চাম মই দূৰত। হাঁহ পাৰ এইবিলাক চাওক মই দেখাই আছো। এইবিলাক বহুত দুখত থাকে, কিয় কচোন তুমি গুচি যোৱা গোটেই দিনটো নাথাকাই তুমি। বৰ্তমান আমি গৈছোঁ কৰিশ্মাহঁতৰ বাৰীৰ পিছফালে চাবৰ কাৰণে কি কি বস্তু আছে। আহা তুমি লাজ কৰিব নালাগে, তোমাৰে হয়, ব'লা এতিয়া আমি গৈ আছোঁ চাবৰ কাৰণে একদম পূৰা। এটা সঁচা কথা কৈছোঁ, ঘৰৰ ভিতৰত কেনো ইয়াতে বেছি ঠাণ্ডা হয়, কিন্তু বিৰাট ভাল লাগি আছে পুখুৰী এইটো ন। কৰিশ্মাহঁতৰ ঘৰত আহি এটা বিৰাট ধুনীয়া বস্তু দেখিছোঁ যিটো মানে মই দেখিলে আৰু ৰখিব পৰা নাই, মানে সেইটো হ'ল ইফালে আহা, সেইটো মাৰি পেলাই চাব লাগিব একবাৰ, মানে মাৰি বহুত ভাল লাগে মানে ন। যা মাৰা মাৰা, মুখটো ধোৱা, কুলকুলি কৰা, তুমি নাজানা আকৌ। অঁ এই চোৱা, লাজ লাগে নাই, ছোৱালী মানুহে শিকাই দিব লগা হৈছে কেনেকৈ, মুখটো ধুলা, কিয় ধুলা, মই যি কওঁ তাকে কৰিবা নেকি, যোৱা পুখুৰীত জপিয়াই দিয়া, যোৱা যোৱা। তোমালোকে কৈছিলো নহয় কিবা হাগা লাগি আছে বোলে, তোমাৰ যোৱা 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 যোৱা, গাড়ী থাকিব দিলোঁ মই, এইফালে হাগা যোৱা। চ' বৰ্তমান বন্ধ কৰি আমি কৰিশ্মাহঁতৰ নতুন যিটো ঘৰ বনাইছে ন সেইটো চাব গৈ আছোঁ, দেখাই দিয়া। আৰু ইফালে এটা ডাঙৰকৈ বনাইছোঁ, চাই লওঁ, যদি যদি বেছি ডাঙৰ নহয় তেতিয়াহ'লে এনেকৈ থাকিব, আৰু যদি বহুত ডাঙৰ হোৱা যেন ডাবল কৰা যাব ন ইফালে। এইটো খুৰী আছে আৰু এইটো খুৰা, কৰিশ্মা কা মাম্মি পাপা, মাজত মই বহি আছোঁ। খুৰী এনেই আপোনাৰ ভাল লাগে নে? আপোনাৰ ছোৱালী ইমান নাম কৰি আছে এতিয়া, মানে নাম গাই পেলাই নাম কৰি আছে, ভাল লাগে ন? আৰু খুৰাৰ কথাটো আপোনালোকে শুনাই পেলাই কৰিশ্মাই কৈছিলে যে খুৰাই পূৰা ছাপৰ্ট কৰিছিলে ন প্ৰথমৰ পৰাই। আচ্ছা, আৰু আপোনাৰ কথা কৈছিলে তাই, মানে যে আপুনি তাইক ইনস্পায়াৰ কৰিছে নাম গাবৰ কাৰণে, হয়।
সো বন্ধুসকল স্টার্ট হৈ গৈছে ইন্ডিয়ান প্রিমিয়ার লীগ আর এইবার 1x বেটে আইপিএলর প্রাইস জিকিবৰ কাৰণে লৈ আছে আপোনাৰ কাৰণে বহুত ডাঙৰ ডাঙৰ সুযোগ ইয়াতে আপোনাক বিএমডব্লিউ কাৰ ল্যাপটপ আইফোন আৰু বহুত কিবা কিবি ই প্রাইজেস জিকিব এই এপটোত আপোনাক সকলো ম্যাচৰে লাইভ স্কোর পাব লগতে আপোনাক স্কোর অনুমান কৰি পেলাই বিভিন্ন ধৰণৰ গেম খেলিব পাৰিব যেনে কোন ম্যাচ জিকিব কোনে ম্যাচটোত কিমান রান করব কোনে সবতকৈ বেছি স্কোর করব আৰু লগতে ইয়াতে আছে আৰু বহুত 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 গেমছ যিবিলাকত আপোনাক গেম খেলি পেলাইও প্রাইজেস জিকিব পাৰে এপটোত রেজিস্টার করার সময় আপনাদের মই দিয়া প্রোমো কোডটো ইউজ করব পারে আর আপনাদের নিজের প্রথম ডিপোজিটতে 26,000 টাকা লাগে পাবো লগতে আপনাদের জিকা পয়সাটো পেটিএম বা অন্যান্য সহজ মাধ্যমে আপনাদের নিজের ব্যাংক অ্যাকাউন্টত লব পারে এরি কিও করি আছে ডেসক্রিপশনত আর পিন কমেন্টর 1x বেটর লিংক আর প্রোমো কোড দিয়া আছে আপনাদের সোনকালে রেজিস্টার করক নিজের টিমক সাপোর্ট করক আর বহুত ক্যাশ প্রাইজেস জিকো তো মানে আমি এটা বর্তমান কি করেছো চা খাই আছো একদম চা গোল্লা লাল চা গোল্লা আর নিমকি মজাকে একদম পুরো ঘরত আহিলো বহুত ভাল লাগিল ঘর সর চালো আর যেহেতু মই লড়া তো সব লড়া ফালৰ পৰা তাইটো ধুনিয়া হয় ন সব লড়া ফালৰ পৰা এটা প্রশ্ন তোমাক সুধিম হা যদি ভাল লড়া তোমাক যদি ইনস্টাগ্রামত মেসেজ দিয়ে তুমি রিপ্লাই দিবা না মানুহক ভাল পালে মেসেজ কৰিব পাৰে কিন্তু মানে বা কোনোবা এজনৰ বা মোক কোনোবাই ভাল পায় বা মোক কাৰোবাক ভাল পাওঁ সেইটো মানে আমাৰ যিটো মানে ইজন সিজনৰ প্ৰতি মৰম মানে সেই হিচাপত কৰিব পাৰে কিন্তু বা বেলেগ মানে কইনা হিচাপে তেনেহলে নহব মানে ঠিক আছে ঠিক নহয় মানে একচুয়ালি জাস্ট ফান হিচাপে বা গম পাইছো তো ভণ্টিৰ লগত কথা পাতি বহুত ভাল লাগিল বাকী ভণ্টি তুমি একবাৰ কৈ দিয়া মূলৰ কথা পাতি ভাল লাগিল বুলি নহ'লে মানুহটো ভাবিব যে মই এনে আহি গৈছো লাল চাহ কাপোৰ কাৰণে ইয়াতে বোলে তুমি কোৱা ভাল লাগিলে নাই দাদাহঁতৰ কাৰণে বহুত বেছি ভাল লাগিলে আৰু মই ভিডিঅ' চাইছিলো কিন্তু যে এনেকুৱাকে এদিন লগ পাম মানে ভবা নাছিলো মই তোমাৰ ভিডিঅ' চাইছিলো কিন্তু মই ভবা নাছিলো এদিন এনেকে লগ পাম বিশেষকে কৈছে বাক একদিন লগ পাই যাম বুলি ভাবা নাছিলো বোলে মইতো আহিছিলো লগত দুখ কাই খতম নি উতাবে ওকে বন্ধুসকল লাস্ট ভিডিওত আপোনাক মই কৰিশ্মাৰ যিটো গামোচাৰ কিবা এটা সেনেকুৱা এটা আপোনালোকক শুনা পাইছে চাগে আমিও দেখা পাইছিলোঁ চব তাই ইচ্ছামতেতো কৰা নাই কিন্তু তাই যে মোৰ লগতে আছে যেতিয়া তাইক ডাইৰেক্ট সুধিব পাৰিম বস্তুটো মানে কি হৈছিল কৰিশ্মাৰ কোৱাচোন কথাটো প্ৰথমতে আমি মাজুলীত নাম গাব গৈছিলো আৰু নাম গাব যাওঁতে সচৰাচৰ আমি যেতিয়া তালৰ চংবিলাক দিওঁ তেতিয়া মানে আমি গামোচাবিলাক মানে খুলি থৈ দিওঁ হওক মানে গামোচাখন খুলি মোৰ ওচৰতে থৈ দিলোঁ তাৰপিছত আঙুঠিবিলাক খুলি খুলি থৈ দিওঁ কাৰণ তাল বজাব অসুবিধা হয় তাল বজাব অসুবিধা হয় কাৰণে আৰু মোবাইলটো কাষত আছিলে তাৰপিছত মোবাইলটো পৰিখনেৰে ছাইড কৰি লওঁতে গামোচাখনো আছিলে যেতিয়া গামোচাখনতো ভৰিখন লাগিছে আৰু গামোচাখনো অলপমান ভৰিৰে মানে মানে ঠেলি দিয়া গৈছে তাৰপিছত মই মানে ইমানখিনি ভবা নাছিলোঁ আৰু মইতো বা সন্মান কৰিম যে সেইটো নহয় মোৰ ভুল হৈছে বুলি স্বীকাৰ কৰিছিলোঁ ক্ষমা কৰিছোঁ আপোনাৰ মঞ্চৰ তলৰ পৰা কৰা ভিডিঅ' উঠিছিলে গামোচাখনে উঠিছে মোবাইলটো নুঠিলে গম পাইছোঁ গম পাইছোঁ দেখা পোৱা কন্ট্ৰভাৰ্চি কৰিব পাৰে সেনেকে কৰি দিয়ে মানে তলৰ পৰা লৈছে তাহাঁতিও গম পাই চাগে তাহাঁতিটো মুখেদি দেখাই পাইছে তাহাঁতিও গম পায় কিন্তু তাহাঁতি তথাপি সেইটো ফুটেজে লগাইছে য'ত মানে অকল গামোচাখন দেখা পাওক মানে সেইটো মানে কি ক'ব আৰু এইবিলাক ভাল নালাগে বস্তুবিলাক তথাপি আৰু মানুহে এইবিলাকে কৰে মানে কিছুমান মানে হেৰি কিছুমান পৰ্টেল চেনেলবিলাকে মানে টি আৰ পিৰ কাৰণে মানে জিতি মানে ভিডিঅ' এইটোতো কৰে আকৌ আমি ক'ত আহিছোঁ ক'ত আহিছোঁ গুণু তোমাৰ নাম শুনে গম পাইছা না গুণগুণ তোমাৰ নাম শুনিলে মানে এনেকে কয় মা শুনে না মোবাইলত একদিন একদিনত কিমান তুমি গুণে তাতে বহি থাকোঁতে অলপমান পৰি গ'ল মানে তো সেইকাৰণে গুণগুণক এতিয়া আমি ইয়াতে হাঁহ পাৰ মুৰ্গী চব দেখাই আছো গুণু সেইটো চোৱা
খাব নোৱাৰে গুনু ইয়াতে দুখ পাইছে অলপমান ফুলিছে অলপমান ফুলিছে মনত পেলালে আকৌ কান্দে মনত পেলাই নিদিবা তাক আকৌ ইয়াতে তাৰপিছত আকৌ দুখ পাব ইয়াতে দুখ পাইছিল অলপ আগতে চ' ভনীতা ভণ্টিক লগ পাইছোঁ ইয়াতে কৰিশ্মাহঁতৰ ঘৰত আহি পেলাই আৰু তেওঁ আমাৰ ভিডিঅ' চায় বহুত ভাল লাগিছে সদায় চাইনে কেইবাৰকে দুবাৰকে চাব হা প্লিজ মোৰ কাৰণে নালাগে আপুনি পূজা বৌৰ কাৰণে চাব দুবাৰকে বন্ধুসকল আজি আমি আছিলোঁ কৰিশ্মা নাথৰ গোটেই ফেমিলিৰ লগত খুৰা খুৰী আইতা লগতে ইয়াতে ভনীতাও আছে তো আজি বিৰাটেই ভাল লাগিল মানে আপোনালোকৰ কেনেকুৱা লাগিল একবাৰ জনাব মানে আৰু এতিয়া আমি বিদায় ল'ম আৰু আপোনালোকক কৈছোঁ আপোনালোক গুৱাহাটী আহিলে আমাৰ ঘৰত একবাৰ আমি পাৰ্টিটো সোনকালে লাইক কমেন্ট কৰি দিব আৰু নতুন নতুন ভিডিঅ' মই পাই থাকিবলৈ বেল আইকনটো দবাই দিব খালি ভাত কিয় মাংস খাম তুমি বনাব পাৰিবা না বনাব নাজানো তো বৰ্তমান আমি এটা কৰিশ্মাৰ ঘৰৰ পৰা ওলাই আছো একদম পুৰা বঢ়িয়াকে বাকী নেক্সট টাইম আহিলে এবাৰ 2 লাখ কিমান লাগিব ছাবস্ক্রাইবাৰ 2 লাখ 2 লাখ 156 আপুনিও টাটা সেইফালে টাটা মোৰ বেগত আছিলে মই তাক মাৰি দিছো দিয়াচোন দিয়া দিয়া ভয় খাব নালাগে ভয় লাগিছে নেকি দেখাত দেখাতে ভয় লাগে সাপ মানুহ যদি দলিয়ালে নপুৰা মাৰি খাই যাব বাপৰে বাপ কৰিছে কৰিশ্মা এটা পুরা গিফট দিছে আমার গুনু নামক থ্যাংক ইউ এইবার গুৱাহাটী গলে তোমালোক সবে গলে কবা হ্যাঁ এইটো আৰু আমি আহিলে ইয়াতে আহিম আহিব ঠান্ডা হলে আহিম আহিছো হ্যাঁ মাংস ভাত তুমি বনাই খাব তাই বনাব না জানে বনাব না জানে শিকি লব অহ ঠিক আছে অ শিকি লব কুড়া কুড়ি আহিছো হয় আহিছো হ্যাঁ আহিছো বাই